কিয় হত্যা কৰিছিল অধিবক্তা ৰিণিমা বেগমক? আৰক্ষীৰ তদন্তত পোহৰলৈ বহু চাঞ্চল্যকৰ তথ্য। বৰপেটাৰ বিলৰটাৰী হাতীত সোমবাৰে সন্ধিয়া ৰাজপথৰ ওপৰতেই ৰিণিমা বেগম নামৰ যুৱতী অধিবক্তাগৰাকীক হত্যা কৰিছিল দুৰ্বৃত্তই। তাৰ পিছতেই আৰক্ষীয়ে আৰম্ভ কৰিলে তদন্ত। আৰক্ষীৰ জালত পৰিল অভিযুক্ত। আৰক্ষীৰ জেৰাত বহু বিস্ফোৰক তথ্য প্ৰকাশ কৰিছে দুই অভিযুক্তই। ইতিমধ্যে ৰিণিমা বেগম হত্যাকাণ্ডৰ অভিযুক্তক আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰিছে। দহ দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰিছে হত্যাকাণ্ডৰ দুই অভিযুক্ত ডাক্তৰ মকদম আলী আব্দুৰ ৰহমানক আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ। বৰপেটা আদালতত হাজিৰ কৰোৱা হৈছিল দুই অভিযুক্তক। ইপিনে হত্যাত ব্যৱহৃত অস্ত্ৰৰ সন্ধানত আৰক্ষীয়ে চলাই অভিযান। বৰপেটা ভেল্লা পথৰ সমীপত আৰক্ষীয়ে চলাইছিল এই অভিযান। এই অভিযানৰ সময়ছোৱাত অভিযুক্ত ডাক্তৰ মকদম আলীৰ বাসগৃহত আৰক্ষীৰ তালাচীত উদ্ধাৰ হৈছে বহু মাৰণাস্ত্ৰ। তালাচীত জব্দ হৈছে এখন খুকুৰী, এখন ডেগাৰ, চাৰিটা মোবাইল ফোন। আৰক্ষীয়ে লাভ কৰিছে আন কেতবোৰ তথ্য। ইতিমধ্যে ৰিণিমা বেগম হত্যাৰে জড়িত থকাৰ সন্দেহত ডাক্তৰ মকদম আলী আৰু জুম্মা নামৰ দুই অভিযুক্তক গ্ৰেপ্তাৰ কৰাৰ সমান্তৰালভাৱে ৰিণিমাৰ নিজ ককায়েকৰ পত্নীসহ আন চাৰিজনক আজি আৰক্ষীয়ে সোধপোছৰ বাবে আটক কৰিছে। কাৰ নিৰ্দেশত ৰিণিমা বেগমক হত্যা কৰা হৈছিল সেই সন্দৰ্ভত চলি আছে আৰক্ষীৰ তদন্ত। কিহৰ প্ৰতিশোধ ল'বলৈ ৰিণিমা বেগমক বৰপেটাৰ ৰাজপথত হত্যা কৰিলে দুৰ্বৃত্তই? সেই সন্দৰ্ভতো অচিৰেই বহু ভয়ংকৰ তথ্য পোহৰলৈ অহাৰ সম্ভাৱনা বিৰাজ কৰিছে। বৰপেটাৰ পৰা মৃণাল কলিতা, দ্য নিউজ প্লাছ।